উঠি থাকিম নেকি? বলা, দৰজাখন একদম টক টক কৰি দিওঁ, তেতিয়াহে মানুহ ওলাই আহিব, আমাক ধুনীয়া ধুনীয়া খানাবোৰ খাব দিব। মানুহবিলাকে এই মই জনাত বৰ ধুনীয়া ধুনীয়া বনায় আকৌ খোৱা বস্তু। অঁ হয় নেকি, বহুত ধুনীয়া ধুনীয়া খানা বনায় নেকি? এই তেনেহ'লে আমি পৃথিৱী গ্ৰহতে থাকি যাওঁ বলা, ইয়াতে সদায় ধুনীয়া ধুনীয়া খানাবিলাক খাই থাকিম আৰু মানুহবিলাকে বনাই থাকিব, আমাক দি থাকিব। হ'ব নেকি ইয়া, এতিয়া বলা ভিতৰলৈ যাওঁ আকৌ, দৰজাখন টক টকাই দিওঁ, বলা বলা। ৰাতিয়ে হ'ল, আমি শুবই লৈছিলোঁ পাই, কোনোবা আহিছে, দৰজাখন খুলি দিছোঁ, দৰজাখন খুলি দিছোঁ, আহক। এক ৰাতিহে থাকিব, কালি দেখোন গুচিয়ে যাব। হ'ব, একো নাই, থাকিবলৈ কওঁ ন। মিষ্টাৰ আকাশ আৰু ৰিয়া, আপোনালোকে আজি ৰাতি আমাৰ ঘৰত থাকিব পাৰে। অ' মা, কোন আহিছেনো? ভূত দেখোন! অ' মা, ডাঙৰ মা, তোমালোকে ভূতৰ লগত কথা পাতি আছা দেখোন, ডালিম গুটি বা চোৱা ভূত। ধুনু, ডালিমগুটি, এয়া ভূত নহয়, এয়া এলিয়েন হয়, বেলেগ গ্ৰহৰ পৰা আহিছে বোলে। এয়া মিষ্টাৰ এলিয়েন আকাশ আৰু এয়া মিছেছ এলিয়েন ৰিয়া, আজি আমাৰ ঘৰতে থাকিব বোলে ৰাতি। এওঁলোকৰ মানে যানখন বেয়া হৈ গ'ল, যাবলৈ নোৱাৰে বোলে বেলেগ গ্ৰহলৈ, সেইকাৰণে আমাৰ ঘৰতে আজি ৰাতি থাকিব আৰু কালি গুচি যাব। তোমালোকে ভয় নাখাবা ডালিমগুটি আৰু ধুনু, এয়া আমাৰ আলহী। ধুনু ডালিমগুটি, এয়া আমাৰ আলহী, ভূত নহয়, এলিয়েন হয়, বেলেগ গ্ৰহৰ পৰা আহিছে, আজি ৰাতি আমাৰ ঘৰতে থাকিব, তোমালোকে কথা পাতা ধুনু ডালিমগুটি, এয়া এলিয়েন হয়। কেছটো সেইটো, মই কাৰ্টুনত দেখিছোঁ নহয় এনেকুৱা এলিয়েন আংকুলবোৰ, চব মই চিনি পাওঁ, টিভিতে দেখি থাকোঁ, আজি দেখোন আমাৰ ঘৰতে এলিয়েন আংকুল আহি গ'ল। হাই এলিয়েন আংকুল, হাই এলিয়েন আণ্টি। মোৰ নাম ধুনু আৰু এজনী মোৰ বা, বাজনীৰ নাম ডালিমগুটি হয়। অ' এলিয়েন আংকুল আণ্টি, মই টিভিতে দেখিছোঁ আপোনালোকক, কিন্তু সঁচা সঁচি দেখায়ে নাই, আজিহে দেখিছোঁ, মই আপোনালোকক চুই চাব পাৰোঁ নি? তেনেহ'লে মই চুই চাওঁ এলিয়েন আংকুল। তাকেই তুলিলি, আপোনালোকৰ হাতবোৰ দেখোন আমাৰ নিচিনা একেই, আপোনালোক কেলে এলিয়েন, আমি কেলে মানুহ তেনেহ'লে? আমি নিজে নাজানো ধুনু, আমিনো কেলে এলিয়েন হ'লো আৰু তোমালোক কেলে মানুহ হ'লা, এইটো প্ৰশ্ন উত্তৰ আমাৰ ওচৰতো নাই। কি এলিয়েন আণ্টি, ময়ো আপোনাক চুই চাম, ধুনুৱে চুই চাইছে, ময়ো চুই চাম। ডালিমগুটি বাৰু মোকো লৈ যাব দেই আপোনালোকৰ গ্ৰহলৈ,
ময়ো যাম আপোনালোকৰ গ্ৰহলৈ। পৃথিৱী গ্ৰহৰ